পুনৰ বিতৰ্কত বিজেপি বিধায়ক গুৰুজ্যোতি দাস অগফৰ আমোলত বক্ৰপথেৰে শিক্ষকৰ চাকৰি গুৰুজ্যোতিৰ বিৰুদ্ধে গোচৰ ৰুজু মঙলদৈ আদালতত এ পি এছ চিত বক্ৰপথেৰে অঙহী বঙহীক নিযুক্তি দিয়াৰ অভিযোগ মাৰ নোযাওঁতেই বিধায়ক গুৰুজ্যোতি দাসৰ বিৰুদ্ধে উত্থাপিত হৈছে আন এক গুৰুতৰ গোচৰ। 1996 চনত ৰাজ্যৰ প্ৰাথমিক আৰু মজলীয়া বিদ্যালয়ৰ 7,500 পদৰ বাবে প্ৰকাশ পাইছিল বিজ্ঞাপন। সাক্ষাৎকাৰ অনুষ্ঠিত হোৱাৰ পিছত দৰং জিলাৰ বাবে 164গৰাকী নিৰ্বাচিত প্ৰাৰ্থীৰ তালিকা প্ৰকাশ হৈছিল। নির্বাচিত তালিকাত নাম সন্নিবিষ্ট নোহোৱা সত্ত্বেও এল পি স্কুলৰ শিক্ষকৰ চাকৰি লাভ গুৰুজ্যোতি দাসৰ। অকল গুৰুজ্যোতিয়ে নহয়, অনুমোদিত নোহোৱা সত্ত্বেও তালিকাত স্থান লাভ গুৰুজ্যোতিৰ 5 আত্মীয়ৰ। 2টাকৈ বিতৰ্কত নাম সাঙুৰ খোৱা মঙলদৈৰ বিধায়কগৰাকীৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণৰ দাবী বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ। আজি গুৰুজ্যোতি দাসৰ 1999 চনত যেতিয়া অসমত এ জি পি চৰকাৰ আছিলে, সেই সময়ত তেখেতে দুৰ্নীতি কৰি পেলাই চাকৰি লৈছিলে পৰিয়ালৰ অনেক লোকসহ, সেই কথাটো আজি স্পষ্ট সংবাদ মাধ্যমত প্ৰকাশ পাইছে। তাৰপিছত কিন্তু তেখেতৰ বিৰুদ্ধে একো নকৰে, কাৰণ আজি কোন আছে ক্ষমতাত? অসম গণ পৰিষদ আৰু বিজেপি দল আছে। দুৰ্নীতিৰ বিৰুদ্ধে শূন্য সহাৱস্থান, এইটো ৰাতিপুৱা বিচনাৰ পৰা শুই উঠি ভাল লাগে। এইটো এনেকুৱা কথা এটা আমাৰ অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছিলে, আজি আমি অসমৰ দুৰ্নীতিমুক্ত অসমত মই আজি গোটেই দিনটো ৰাতি হোৱালৈকে চলি থাকিব পাৰিম। এইটো যে একেবাৰে এটা ফুপুলা অসাৰ ঘোষণা, সেইটো প্ৰমাণ প্ৰতিদিনে হৈ আহিছে। স্বচ্ছতাৰ দোহাই দি শাসনলৈ অহা বিজেপি চৰকাৰে এই অভিযোগৰ বিৰুদ্ধে কি ব্যৱস্থা লয় সেয়া হ'ব লক্ষণীয়। ভিডিঅ' জাৰ্ণেলিষ্ট হিৰকৰ সহযোগত জ্যোতি দত্ত বৰা আৰু নীলকমল কলিতা, ৰিপৰ্ট প্ৰাগ নিউজ।